আপোনালোকক মই থাৰ্টি টু চাইজ পিঠি উঠা ব্লাউজ কাটিং এটা কৰি দেখুৱাইছোঁ পিঠিৰ ছাইডটো কেনেকৈ কাটিলোঁ আগতে ভিডিঅ'ত দিয়া আছে তাতে গৈ আপোনালোকে চাব পাৰিব আৰু এতিয়া বাকীখিনি কাটি দেখুৱাম সন্মুখৰ ভাগটো কাটিবৰ কাৰণে পিঠিৰ শ্বেপটো ইয়াতে আঁকি ল'ম আৰু বেল্টৰ কাৰণে কাপোৰ অকণমান বেছিকৈ লাগে সেইকাৰণে চাওক সন্মুখৰ কাৰণে আধা ইঞ্চি বহাই লৈছোঁ দেখিছেনে আধা ইঞ্চি ওপৰলৈ দুয়ো ছাইডে দুটা বিন্দু দি এই দুয়োটা বিন্দু লগ লগাই আঁচডাল এনেকৈ টানি ললোঁ এতিয়া চাওক পিঠিৰ ভাগটো এই আঁচডালৰ সৈতে এনেদৰে মিলাই লৈ পিঠিৰ চেপটো আঁকি লৈছোঁ পিঠিৰ চেপটো আঁকি হোৱাৰ পাছত আৰম্ভণৰ জোখটো লৈ লৈছোঁ আৰম্ভণ আছিলে ছয় ইঞ্চি আৰু কঠালিকৈ চাৰে পাঁচ ইঞ্চি দূৰত্বত ছয় ইঞ্চিৰ এই বিন্দুটো পৰিচ্ছেনে নাই পৰা চাই ললোঁ এতিয়া চাওক কান্ধৰ পৰা এই বিন্দুটো লগাই আঁচডাল টানি ল'লোঁ আৰু এই কোণটোৰ পৰাও আঁচডাল টানি বক্স আকাৰত বনাই ললোঁ এতিয়া আৰ্ম হলৰ চেপটো দিব লাগিব আৰ্ম হলৰ চেপটো দিবৰ কাৰণে এই কোণটোৰ পৰা এক ইঞ্চি দূৰত্বত এটা বিন্দু দিছোঁ আৰু চাওক আৰ্ম হলৰ চেপটো এনেকৈ মিলাই লৈছোঁ এতিয়া ডিঙিৰ জোখটো লৈ ল'ম ডিঙিৰ কাৰণে চাওক ছয় ইঞ্চি দূৰত্বত এটা বিন্দু দিছোঁ আৰু পঠালিকৈ তিনি ইঞ্চি দূৰত্বত বিন্দুটো পৰিচ্ছেনে নাই পৰা চাই ললোঁ এতিয়া আটাইকেইটা বিন্দু লগ লগাই বক্স আকাৰত এনেকৈ বনাই লৈছোঁ এতিয়া ডিঙিৰ ৰাউণ্ড শ্বেপটো দি ল'ম এতিয়া ব্ৰাকাঠটো কাটিব লাগিব প্ৰথমে চাওক বেল্টৰ পিচটো মই কাটি লৈছোঁ বেল্টৰ পিচটো কাটিবৰ কাৰণে এই যে আঁচডাল ৰাখিছে এই আঁচডালৰ পৰা তিনি ইঞ্চি ওপৰলৈ বিন্দু দুটা দি এই দুয়োটা বিন্দু লগ লগাই আঁচডাল টানি ল'লোঁ বেল্টৰ চেপটো দিবৰ কাৰণে চাওক এই আঁচডালৰ পৰা আধা ইঞ্চি ওপৰলৈ এটা বিন্দু দিছোঁ আৰু পঠালিকৈ আঢ়ৈ ইঞ্চি দূৰত্বত এটা বিন্দু দিছোঁ এতিয়া চাওক এই দুয়োটা বিন্দু লগ লগাই বেল্টৰ চেপটো দি লৈছোঁ এতিয়া ব্ৰা কাঠটো কাটিব লাগিব ব্ৰা কাঠটো কাটিবৰ কাৰণে চাওক ইয়াৰ পৰা চাৰে পাঁচ ইঞ্চি দূৰত্বত এটা বিন্দু দিছোঁ ব্ৰা কাটৰ হিচাপটো কেনেকৈ উলিওৱা হয় আপোনালোকক মই ভালদৰে বুজাই দিছোঁ চাব ব্লাউজ কাটিংটো কৰিছোঁ থাৰ্টি টু চাইজৰ থাৰ্টি টুক চাৰিয়ে হৰণ কৰি পাইছিলোঁ আঠ আৰু চাওক আঠ ইঞ্চিৰ দূৰত্বত এটা বিন্দু দিছোঁ আৰু কঁকালৰ ফালেও আঠ ইঞ্চিৰ দূৰত্বত এটা বিন্দু দিছোঁ দেখিছেনে এতিয়া এই দুয়োটা বিন্দু লগ লগাই আঁচডাল টানি ল'লোঁ আৰু এই আঁচডালতে ব্লাউজটোৰ চিলনিটো চিলাব লাগিব মানে ব্লাউজটো যেতিয়া গা জোখত চিলোৱা হ'ব সেই চিলনিটো এই আঁচডালতে চিলাব লাগিব এতিয়া চাওক ব্ৰাকাটৰ হিচাপটো উলিয়াবৰ কাৰণে চিলাই মাৰ্জিনৰ আঁচডালৰ পৰা ফিতাডাল এনেকৈ ল'ব আৰু এই ছাইডটো এনেকৈ জুখি ল'ব দেখিছেনে ইয়াতে পাইছোঁ আমি আঠ এতিয়া আঠক চাৰিয়ে শৰণ কৰিব লাগিব শৰণ কৰি পালোঁ আমি দুই এতিয়া দেখিছেনে চিলাই মাৰ্জিনৰ আঁচডালৰ পৰা দুই ইঞ্চিৰ দূৰত্বত এটা বিন্দু দিছোঁ যদি আপোনালোকক ব্ৰাকাটো অকণমান সৰুকৈ লাগে তেনেহ'লে সৰু কৰি ল'ব পাৰিব মই অকণমান সৰু কৰিছোঁ চাওক সেইকাৰণে চিলাই মাৰ্জিনৰ আঁচডালৰ পৰা আঢ়ৈ ইঞ্চি দূৰত্বত এই বিন্দুটো দি লৈছোঁ আৰ্ম হলৰ এই কোনটোৰ পৰা চাওক আঢ়ৈ ইঞ্চি দূৰত্বত এটা বিন্দু দিছোঁ আৰু ডিঙিৰ ফাললৈ এই যে দেখিছে বক্সটো এই কোণটোৰ পৰা চাওক এক ইঞ্চি ওপৰলৈ এটা বিন্দু দিছোঁ এতিয়া এই আটাইকেইটা বিন্দুৰ লগ লগাই ব্ৰাকাটৰ চেপটো দি ল'ম চেপটো মিলাবলৈ যদি অসুবিধা পায় তেনেহ'লে কি কৰিব চাওক এই বিন্দুটোৰ পৰা ওপৰলৈ এনেকৈ আঁচডাল টানি ল'ব আৰু এই আঁচডালৰ পুনৰ মিলাই ব্ৰাকৰ চেপটো দি ল'ব ব্ৰাকৰ চেপটো মিলাই ল'লোঁ এতিয়া চাওক বেল্টৰ এই আঁচডালৰ পৰা আঢ়ৈ ইঞ্চি ওপৰলৈ এটা বিন্দু দিছোঁ আৰু এইফালেও চাওক আঢ়ৈ ইঞ্চি ওপৰলৈ এটা বিন্দু দিছোঁ এতিয়া চাওক ব্ৰাকটোৰ একেবাৰে সোঁ মাজত এটা বিন্দু দিছোঁ আৰু এই বিন্দুটোৰ পৰা ওপৰভাগলৈ দুই ইঞ্চি ওপৰলৈ এটা বিন্দু দিছোঁ দেখিছেনে দুই ইঞ্চি ওপৰলৈ এটা বিন্দু দি ল'লোঁ আৰু এই আটাইকেইটা বিন্দু লগ লগাই এতিয়া দেখিছেনে ব্ৰাকৰ শ্বেপটো দি লৈছোঁ ব্ৰাকটো অকণমান ৰাউণ্ড শ্বেপ এটা দি মিলাই দিছোঁ আৰু সন্মুখৰ জোখমাখিনি কৰি মোৰ হৈ গ'ল এতিয়া মই কাটি লওঁ সন্মুখৰ ভাগটো কাটি ল'লোঁ এতিয়া ব্ৰাকটো ডাঙৰকৈ কাটিব লাগিব ব্ৰাকটো ডাঙৰকৈ কাটিবৰ কাৰণে চাওক বুঢ়া কাঠৰ চেপটো মই ইয়াতে আঁকি লৈছোঁ আঁকি হোৱাৰ পাছত চাওক ছাইডৰ ফালে এক ইঞ্চি বহাই লৈছোঁ বুৰা কাঠৰ চেপটো যে দেখিছে সেই চেপটোৰ সৈতে মিলাই অকণমান ওপৰলৈ বিন্দুটো দি ল'ব আৰু চাওক এইফালে আধা ইঞ্চি বহাই ৰাখিছোঁ এতিয়া এই বিন্দুকেইটা লগাই বুৰা কাটৰ চেপটো এনেদৰে মিলাই লৈছোঁ এই বিন্দুটো অকণমান ওপৰৰ ফালে এনেদৰে মিলাই দিব দেখিছেনে এতিয়া চাওক এই কোণটোৰ পৰা কুনিয়াকৈ আঁচডাল টানি মিলাই ল'লোঁ এতিয়া বুঢ়াক্টৰ চেপটো দিবৰ কাৰণে এই ছাইডৰ ফালে মই বহাই লোৱা নাই দেখিছেনে এই কোনটোৰ পৰাই মই বুঢ়া কাটৰ চেপটো দি লৈছোঁ এতিয়া চাওক ব্ৰাকটোৰ একেবাৰে সোঁ মাজত এটা বিন্দু দিছোঁ আৰু ছাইডৰ ফালে চাওক এই ব্ৰাকৰ চেপটোৰ পৰা ওপৰ ভাগলৈ দেখিছেনে পইণ্ট টুত এটা বিন্দু দিছোঁ আৰু সুকপতিৰ ছাইডৰ ফালেও পইণ্ট টুত এটা বিন্দু দিছোঁ এতিয়া চাওক এই বিন্দুকেইটা লগাই ব্ৰাকৰ চেপটো মই মিলাই লৈছোঁ ব্ৰা কাৰ্ডটো কাটি ল'লোঁ এতিয়া ব্ৰা কাৰ্টৰ ছেকেণ্ড পাৰ্টটো কাটিব লাগিব ছেকেণ্ড পাৰ্টটো কাটিবৰ কাৰণে ব্ৰা কাৰ্ডটো জুখি লৈছোঁ আৰু ইয়াতে পাইছোঁ মই ছেভেন পইণ্ট টু এতিয়া চাওক ছেভেন পইণ্ট টুত এটা বিন্দু দিছোঁ আৰু এই বিন্দুটোৰ পৰা ওপৰভাগলৈ দেখিছেনে তিনি ইঞ্চি দূৰত্বত এটা বিন্দু দিছোঁ আৰু এইফালেও তিনি ইঞ্চি দূৰত্বত এটা বিন্দু দিছোঁ এতিয়া চাওক এই আটাইকেইটা বিন্দু লগ লগাই বক্স আকাৰত বনাই ল'লোঁ এতিয়া সুখপতিৰ ফালে চাওক এই আঁচডালৰ পৰা দেখিছেনে এক ইঞ্চি তললৈ এটা বিন্দু দিছোঁ আৰু এইফালে চাওক আধা ইঞ্চি তললৈ এটা বিন্দু দিছোঁ আৰু একেবাৰে সোঁ মাজত এটা বিন্দু দিছোঁ এতিয়া এই আটাইকেইটা বিন্দু লগ লগাই ব্ৰাকটোৰ ছেকেণ্ড পাৰ্টৰ শ্বেপটো দি ল'ম আপোনালোকে চাওক স্কেল পাৰ্টৰ সহায়তো এনেকৈ চেপটো দিব পাৰিব খুব সহজ হয় দেখিছেনে এনেদৰে ব্ৰাকটো কাটি উলিয়াবলৈ যিমান পাৰোঁ একেবাৰে সহজ পদ্ধতিৰে ব্লাউজ কাটিংটো কৰি দেখুৱাবলৈ চেষ্টা কৰিছোঁ যদিও ইয়াৰ মাজতো আপোনালোকে বুজি নোপোৱাকৈ আছে মোক কমেণ্ট কৰিব আকৌ মই বুজাই দিবলৈ চেষ্টা কৰিম আৰু ব্ৰাক্টৰ ছেকেণ্ড পাৰ্টটো মই কাটি ল'লোঁ দেখিছেনে ব্লাউজ কাটিংটো কৰি হৈয়ে গ'ল আৰু ভিডিঅ'টো চাই আপোনালোকে কেনেকুৱা পালে কমেণ্ট কৰি জনাব যদি চাই ভাল পায় তেনেহ'লে ভিডিঅ'টো শ্বেয়াৰ কৰি দিব